ভলগা নদীৰ পাৰত জয়ন্ত কাকতি মই বংকিম আৰু সৌমিক ভলগা নদীৰ পাৰত মাক বিচাৰিছে জুবিনে অকা আৰু ভলগা নদীৰ মোহনাত জুবিনৰ নতুন গানৰ দৃশ্যগ্ৰহণ ৰাছিয়াত বিশ্বকাপ ফুটবল উপভোগ কৰাৰ লগতে জুবিনে উদযাপন কৰিছে আজৰিৰ সময় কেতিয়াবা যদি বন্ধুৰ সৈতে বজাৰ কৰিছে কেতিয়াবা বিলাসী হোটেলত আহাৰ গ্ৰহণ ভলগা আৰু অকা নদীৰ মোহনাত জুবিনে তিনি বন্ধু জয়ন্ত বংকিম আৰু সৌমিকৰ সৈতে দৃশ্যগ্ৰহণ কৰিছে এটা বিশেষ গানৰ ভলগা নদীৰ পাৰত জয়ন্ত কাকতি মই বংকিম আৰু সৌমিক You can show that river is Volga, that one, right? This river is Aka. Dukhon river join hoise. দুখন ৰিভাৰ মোহনা আচলতে আকা ৰিভাৰ আৰু ভলগা ৰিভাৰ আৰু জয়ন্তক নতুনকৈ কেমেৰা শিকাই আছোঁ মই জুবিনৰ আহিবলগীয়া এটা নতুন এলবাম মা মাৰ এটা বিশেষ গানৰ দৃশ্যগ্ৰহণত ব্যস্ত জুবিন আৰু তিনি বন্ধু অলপ আমি একটা গান শুটিং কৰি আছোঁ আমাৰ কেমেৰামেন জুবিনদাৰ গান আপোনালোকে অতি সোনকালে চাব পাৰিব পূজাৰ দিৱালীৰ সময়তে ৰিলিজ কৰিম দিৱালীৰ প্ৰাকখন চবেই গম পাই আছে মা বুলি এটা নাম কৰি আছোঁ দিৱালীৰ সময়ত মুক্তি পাব জুবিনৰ মা এইদৰেই দৃশ্যগ্ৰহণৰ কিছু দৃশ্য নিউজ 18ৰ দৰ্শকলৈ আগবঢ়ালে জুবিনে বিশ্বকাপৰ তিনিখন খেল উপভোগ কৰিবলৈ যোৱা জুবিনে আজৰিৰ সময়ত এইদৰে ভিন ভিন কামত ব্যস্ত হৈ থকা দেখিবলৈ পোৱা গ'ল কেৱল সিমানেই নহয় বিশ্বকাপ খেল উপভোগ কৰিবলৈ যোৱাৰ সময়ত জুবিন আৰু তিনি বন্ধুৱে অসমৰ গামোচা মূৰত মাৰি খেল উপভোগ কৰাৰ দৃশ্যও বন্দী হ'ল কেমেৰাত ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট